বাৰ্থ চাৰ্টিফিকেট বনোৱা একেবাৰে সহজ প্ৰচেছ হৈছে আপুনি নিজে আপোনাৰ মোবাইল ফোনৰ জৰিয়তে ঘৰতে বহি মাত্ৰ 30 টকাত আপুনি বাৰ্থ চাৰ্টিফিকেটখন বনাব পাৰিব কি নথিপত্ৰ প্ৰয়োজন হ'ব নথিপত্ৰখিনি ক'ৰ পৰা আনিব পাৰিব কিমান দিনত আপুনি বাৰ্থ চাৰ্টিফিকেটখন লাভ কৰিব পাৰিব যদি আপোনাৰ বয়স বেছি হৈছে পলম হোৱা বাৰ্থ চাৰ্টিফিকেট আপুনি ঘৰতে বহি আপোনাৰ মোবাইল ফোনত বনাব পাৰিব যদি আপোনাৰ বয়স হৈছে তেন্তে আপোনাক চিন্তা কৰিব নালাগে আপুনি ঘৰতে বহি আপোনাৰ মোবাইল ফোনৰ জৰিয়তে বাৰ্থ চাৰ্টিফিকেটখন বনাব পাৰিব কেনেকৈ বনাব পাৰিব আজিৰ ভিডিঅ'টোত মই আপোনাক সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাই দিম আৰু জনাই দিম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব তেন্তে ব্লগ আছিল মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম আপুনি আপোনাৰ মোবাইল ফোনৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি আপুনি গুগলৰ সাৰ্চ বাৰত ইয়াত আপুনি লিখিব SEWS sewa setu এখানে লিখি আপুনি সাৰ্চ কৰিব তাৰ পিছত আপুনি অলপ সময় ওয়েট কৰিব পাছত আপোনাৰ সন্মুখত অসম চৰকাৰৰ অফিচিয়েল যেটো ওয়েবসাইট আছে হেতু লিংক ইয়াত আহিব ইয়াত আপুনি চাব পাৰিব sewa setu Assam দি আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ওয়েট কৰিব অলপ লোডিং হ'ব আৰু গুটেখিনি প্ৰচেছ মই ইয়াত আপোনাক লাইভ প্ৰচেছ দেখুৱাম সেইকাৰণে আপুনি ভিডিঅটো সম্পূৰ্ণ চাব এতিয়া আপুনি চাব পাৰিব ইয়াত sewa setu অফিচিয়েল ওয়েবসাইটটো খোলখাই গৈছে এতিয়া আপুনি স্ক্ৰল ডাউন কৰি তলপিনে আহিব তলপিনে অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে লুকিং ফৰ আ পাৰ্টিকুলাৰ সাৰ্ভিস সৰ্চ হেয়াৰ দি আছে ইয়াত আপুনি লিখিব পাৰমিশন ফৰ ডিলিট এখানে লিখাৰ পাছত আপোনাৰ সন্মুখত ইয়াত তলত দুটা অপচন আহিব আপুনি চাব পাৰিব প্ৰথম দি আছে পাৰমিশন ফৰ ডিলিট বা ৰেজিষ্ট্ৰেচন দি আছে এই অপচনটো আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে পাৰমিশন ফৰ ডিলিট বা ৰেজিষ্ট্ৰেচন আৰু দি আছে এপ্লাই নাও ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব প্ৰথম আপুনি ইয়াত চাব পাৰিব সিটিজেন দি আছে আপুনি সিটিজেনত ৰাখি যদি আপুনি আগতে আইডি পাছৱৰ্ড এইটো পৰ্টেলত বনাইছিল তেন্তে আপোনাৰ আইডি পাছৱৰ্ড এন্টাৰ কৰি আপুনি লগইন কৰিব পাৰিব আৰু যদি আপুনি এইটো পৰ্টেলত আগতে আপোনাৰ আইডি পাছৱৰ্ডটো ক্ৰিয়েট কৰা নাই তেন্তে আপুনি এতিয়া কেনেকৈ আইডি পাছৱৰ্ডটো ক্ৰিয়েট কৰিব পাৰিব সেইটো প্ৰচেছ মই আপোনাক দেখুৱাম আপুনি চাব পাৰিব ইয়াত দি আছে ৰেজিষ্টাৰ নাও ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব প্ৰথম বক্সত আপোনাৰ মোবাইল নম্বৰটো এন্টাৰ কৰি আপুনি জেনাৰেট OTP ক্লিক কৰি দিব জেনাৰেট OTP ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইল ফোনত এটা OTP আহিব সেইটো আপুনি এইটো বক্সত এন্টাৰ কৰি আপুনি ভেৰিফাই OTP ক্লিক কৰি দিব আপোনাৰ মোবাইল নম্বৰটো ৰেজিষ্টাৰ হৈ যাব এতিয়া আপুনি তলত চাব পাৰিব দি আছে গিভেন নেম ইয়াত আপোনাৰ নাম লিখিব জেন্ডাৰত ক্লিক কৰি আপুনি মেল নে ফিমেল ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব তাৰ পিছত দি আছে ডেট অফ বাৰ্থ এই তিনিটা বক্সত আপোনাৰ জন্ম তাৰিখ লিখিব পাছত দি আছে পাৰ্সোনেল মেছেজ ইয়াত আপুনি আপোনাৰ নাম লিখিলে হ'ব ইউজাৰ নেম এটা আপুনি ৰাখিব আৰু সেইটো আপোনাৰ মনত ৰাখিব পাছৱৰ্ড এটা ৰাখিব সেইটো আপোনাৰ মনত ৰাখিব আকৌ আপোনাৰ পাছৱৰ্ডটো এইটো বক্সত তলৰ বক্সত লিখি আপুনি এই বক্সত টিক মাৰ্ক কৰি চেক কৰি আপুনি সাইন আপত ক্লিক কৰি দিব আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ড মনত ৰাখিব সেইটোৰ জৰিয়তে আপুনি লগইন কৰিব লাগিব এতিয়া আপোনাৰ মোবাইল নম্বৰটো ৰেজিষ্টাৰ হৈ যাব আইডি পাছৱৰ্ড ইউজাৰ নেম ক্ৰিয়েট সাকসেসফুল হৈ যাব এতিয়া আপুনি ইয়াৰ পৰা বেক আহিব লগইন কৰাৰ বাবে আপুনি বেক আহি এতিয়া আপুনি প্ৰথম সিটিজেনত ৰাখি আপুনি লগইনত ক্লিক কৰি দিব তাৰ পিছত আপুনি চাব পাৰিব ইয়াত ইউজাৰ নেম আৰু মোবাইল নম্বৰ দি আছে বৰ্তমান আপুনি যেটো ইউজাৰ নেম ক্ৰিয়েট কৰিছে সেইটোৰ জৰিয়তে আপুনি লগইন কৰিব পাৰিব আৰু যদি আপুনি মোবাইল ফোন নম্বৰৰ জৰিয়তে আপুনি লগইন কৰিব বিচাৰে তেন্তে আপুনি সেইটোৰ জৰিয়তে কৰিব পাৰিব ইয়াত আপুনি প্ৰথম চাব পাৰিব ইউজাৰ নেম আৰু মোবাইল নম্বৰ দি আছে আপুনি যোনটোৰ জৰিয়তে লগইন কৰিব বিচাৰে সেইটো ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব যেনে ইউজাৰ নেমত মই ৰাখিছো আপুনি মোবাইল নম্বৰটো ৰাখিব পাৰিব তাৰ পিছত ইয়াত আপোনাৰ ইউজাৰ নেম লিখিব মোবাইল নম্বৰটো ইয়াত লিখিব পাছত আপুনি এই বক্সত চেক কৰিব পাছত আপুনি সাইন ইনত ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ এটা ফ্লেশ আহিব আপুনি স্কিপ নাও ক্লিক কৰিব আৰু যদি আপোনাৰ নথিপত্ৰখিনি ডিজিলকাৰৰ লগত লিংক আছে তেন্তে আপুনি প্ৰচিডিউৰত ক্লিক কৰিব পাৰে তাৰ পিছত আপুনি স্কিপ নাও ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত চাব পাৰিব ইয়াত ফৰ্মখন আহি গৈছে এই ফৰ্মখন আপুনি সম্পূৰ্ণ ফিল আপ কৰি সাবমিট কৰিব লাগিব কাৰণ ইয়াত যদি আপুনি কিবা ভুল কৰে তেন্তে আপুনি পাছত আপোনাৰ বাৰ্থ চাৰ্টিফিকেটৰ বাবে আবেদন কৰিব নোৱাৰিব সেইকাৰণে ইয়াত আপুনি গুটেখিনি প্ৰচেছ আপুনি সুন্দৰকৈ বুজিব তাৰ পিছত আপুনি নিজে আপোনাৰ ফৰ্মখন ফিল আপ কৰি আপুনি ফাইনেল সাবমিট কৰিব এতিয়া আপুনি তলপিনে আহিব ইয়াত আপুনি চাব পাৰিব পলমকৈ জন্ম পঞ্জীয়নৰ অনুমতিৰ বাবে আবেদন পত্ৰ আপুনি নিশ্চয় বুজি পাইছে তাৰ পিছত আপুনি তলত আহিব এতিয়া আপুনি প্ৰথম চাব পাৰিব ইয়াত আপুনি চাব পাৰিব কেইদিনৰ ভিতৰত আপুনি সাৰ্টিফিকেটখন লাভ কৰিব পাৰিব দা সাৰ্টিফিকেট উইল বি ডেলিভাৰ্ড উইদিন 10 ডেজ ফৰ এপ্লিকেশ্যন আপুনি চাব পাৰিব এপ্লিকেশ্যন ফৰ্মখন সাবমিট কৰাৰ পাছত আপুনি 10 দিনৰ ভিতৰত সাধাৰণতে আপুনি লাভ কৰিব পাৰিব ইয়াৰ ভিতৰতো আহি যায় যদি নাহে তেন্তে 10 দিনৰ ভিতৰত আহি যাব পাছত আপুনি চাব পাৰিব আপোনাৰ মাত্ৰ 30 টকা খৰচ হ'ব লগতে আপুনি স্ক্ৰল ডাউন কৰি তলপিনে আহিব আপোনাৰ কি নথিপত্ৰ আপলোড কৰিব লাগিব সেইখিনি ইয়াত দি আছে আৰু ইয়াত আপুনি চাব পাৰিব 1 MB ভিতৰত গুটেখিনি আপুনি PDF ফৰ্মেটত আপলোড কৰিব লাগিব পাছত আপুনি তলত আহিব এতিয়া প্ৰথম বক্সত আপোনাৰ নাম লিখিব ইয়াত আপোনাৰ দেউতাৰ নাম লিখিব এপ্লিকেণ্ট নেম আবেদনকাৰীৰ নাম দি আছে ইয়াত আপোনাৰ দেউতাৰ নাম লিখিব পাছত দি আছে এপ্লিকেণ্ট জেন্ডাৰ ইয়াত ক্লিক কৰি আপুনি মেল নে ফিমেল সিলেক্ট কৰি ল'ব পাছত তলত আপোনাৰ মোবাইল নম্বৰ আহিব ইমেইল দিলে দিব পাৰে নিদিলে একো নাই ইয়াত ৰং আনসাৰ দিয়া নাই যিখিনি ৰং আনসাৰ দিয়া আছে সেইখিনি আপোনাক ফিল আপ কৰিব লাগিব তাৰপিছত দি আছে ৰেজিষ্ট্ৰেচন উইথ নিউ বৰ্ণ দি আছে ইয়াত আপুনি প্লিজ সিলেক্টত ক্লিক কৰি এতিয়া আপোনাৰ যদি ল'ৰাৰ কাৰণে বনাই আছে প্ৰথম এপ্লিকেণ্টত যদি আপোনাৰ দেউতাৰ নাম আপুনি দিছিল তেন্তে আপুনি চন সিলেক্ট কৰিব নহলে সিস্টাৰ ডটাৰ ব্ৰদাৰ যি হয় আপোনাৰ ৱাইফ যি হয় সেইটো আপুনি ইয়াৰ পৰা আপোনাৰ ৰিলেশ্যন সিলেক্ট কৰি ল'ব তাৰপিছত পেন কাৰ্ড নম্বৰটো আপুনি এৰিব পাৰে সেইটো ৰং আনসাৰ দিয়া নাই ইম্পৰ্টেণ্ট নহয় পাছত আপুনি চাব পাৰিব ইয়াত দি আছে নিউ বৰ্ণ ডিটেইলছ ইয়াত আপুনি আপোনাৰ নাম লিখিব এতিয়া আপুনি যাৰ বাবে বাৰ্থ চাৰ্টিফিকেটখন বনাই আছে সেইজন ব্যক্তিৰ নাম ইয়াত আপুনি লিখি দিব পাছত দি আছে ডেট অফ বাৰ্থ ইয়াত আপুনি ক্লিক কৰি কেলেণ্ডাৰৰ পৰা আপোনাৰ জন্ম তাৰিখটো আপুনি সিলেক্ট কৰি ল'ব তাৰপিছত আপুনি চাব পাৰিব ইয়াত দি আছে নিউ বৰ্ণ জেন্ডাৰ ইয়াত ক্লিক কৰি আপুনি মেল নে ফিমেল ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব বৰ্তমান আপুনি যিখিনি ইনফৰমেশ্যন দি আছে সেইজনৰ পাৰ্সোনেল ডিটেইলছসমূহ আপুনি বৰ্তমান দি আছে পাছত দি আছে ফাদাৰ্ছ নেম ইয়াত দেউতাৰ নাম লিখি দিব মাৰ নাম তলৰ বক্সত লিখিব প্লেচ অফ বাৰ্থ অফ দা নিউ বৰ্ণ দি আছে ইয়াত ক্লিক কৰিব প্লিজ সিলেক্টত ক্লিক কৰি আপোনাৰ জন্ম ক'ত হৈছে জন্মস্থানখনৰ নাম ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব যেনে হস্পিটেল হাউচ আদাৰ্ছ আছে ইয়াৰ পৰা আপোনাৰ য'ত জন্ম হৈছে সেইটো আপুনি সিলেক্ট কৰিব লাগিব যদি আপুনি হস্পিটেল সিলেক্ট কৰে তেন্তে আপুনি সেই হস্পিটেলখনৰ ঠিকনা দিব লাগিব যদি আপুনি ঘৰ সিলেক্ট কৰে তেন্তে আপোনাৰ গাঁওখনৰ সম্পূৰ্ণ ঠিকনাখিনি দিব লাগিব যেনে মই ইয়াত গাঁও সিলেক্ট কৰিছোঁ আপুনি হস্পিটেল সিলেক্ট কৰিব পাৰে পাছত আপুনি আপোনাৰ গাঁওখনৰ ইয়াত সম্পূৰ্ণ ঠিকনাখিনি লিখি দিব গাঁওখনৰ
গাঁওখনৰ যদি আপোনাৰ গাঁওখনৰ নাম নাই বা আপোনাৰ গাঁওখনৰ নাম্বাৰটো লিখিলে হ'ব বা আপোনাৰ গাঁওখনৰ নাম ইয়াত লিখি দিব পাছত আপুনি চাব পাৰিব ইয়াত দি আছে ৰিজন ফৰ বিং লাইট পলম হোৱাৰ কাৰণ আপুনি এতিয়ালৈকে কিহৰ কাৰণে বাৰ্থ চাৰ্টিফিকেটখন বনোৱা নাই সেই কাৰণটো আপুনি ইয়াত লিখি দিব যদি আপুনি নাজানে তেন্তে আপুনি এনেকৈ লিখিব পাৰে যে আপুনি আগতে অসমত নাছিল সেই কাৰণে আপুনি বাৰ্থ চাৰ্টিফিকেটখন বনাব পৰা নাই বা এনেধৰণৰ আপুনি কিবা এটা কাৰণ দিব পাৰে মই এইখিনি আপোনাক অপচনেল কৈছো আপুনি বেলেগ কিবা ইউজ কৰিব পাৰে বেলেগ আপোনাৰ যোনটো কাৰণে আপুনি বাৰ্থ চাৰ্টিফিকেটখন আগতে বনোৱা নাই সেইটো আপুনি দিব পাৰে পাছত আপুনি চাব পাৰিব ইয়াত দি আছে ষ্টেট আসাম এনেকুৱা থাকিব সিলেক্ট ডিষ্ট্ৰিক্টত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্টখনৰ নাম ইয়াত পৰা উলিয়াই সেইখন সিলেক্ট কৰি দিব তাৰপিছত দি আছে সাব ডিভিজন ইয়াত ক্লিক কৰি আপোনাৰ এৰিয়াৰ সাব ডিভিজনৰ নাম পাইছে সেইখন সিলেক্ট কৰিব সাৰ্কল অফিচখনৰ নাম ইয়াত সিলেক্ট কৰিব ইয়াৰ পাছত ভিলেজ টাউন গাঁও চহৰ দি আছে ইয়াত বহুতে গাঁওখনৰ নাম সিলেক্ট কৰিব নোৱাৰে সেইটো প্ৰবলেম আপোনাৰ আহিব পাৰে সেই কাৰণে আপুনি ভিডিঅটো সম্পূৰ্ণ চাব মই আপোনাক জনাই দিম যে আপুনি কেনেকৈ আপোনাৰ গাঁওখনৰ নাম সিলেক্ট কৰিব পাৰে ইয়াত মই আপোনাক লাইভ গাঁওখনৰ নাম সিলেক্ট কৰি দেখুৱাম ইয়াত আপুনি চাব পাৰিব ক্লিক কৰাৰ পাছত গাঁওখনৰ নাম অটোমেটিকলি আহি গৈছে সেইখন ইয়াৰ পৰা মই সিলেক্ট কৰিব পাৰো ইয়াত আপুনি চাব পাৰিব গাঁওখনৰ নাম আহি গৈছে সেইখন মই ইয়াত সিলেক্ট কৰি আপোনাক দেখুৱাইছো ইয়াত আপুনি চাব পাৰিব মই গাঁওখনৰ নাম সিলেক্ট কৰি দিছো তাৰপিছত আপুনি চাব পাৰিব ইয়াত দি আছে পোষ্ট অফিচ পিন কোড ইয়াত আপোনাৰ পোষ্ট অফিচৰ পিন কোডটো লিখিব সেভ এণ্ড নেক্সটত ক্লিক কৰিব আপুনি গোটেইখিনি প্ৰিভিউ কৰিব সুন্দৰকৈ চেক কৰি ল'ব যদি আপোনাৰ লাগে একেবাৰে সঠিক আছে তেন্তে আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ সন্মুখত দুটা অপচন আহিব ইয়েছ আৰু কেনসেল আপুনি ইয়েছত ক্লিক কৰিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব আপোনাৰ পাৰ্সোনেল যিখিনি ডিটেইলছ আছে সেইখিনি আপুনি দি দিছে অলৰেডি এতিয়া আপুনি নথিপত্ৰসমূহ আপলোড কৰিব লাগিব ইয়াত আপুনি নথিপত্ৰখিনি আপলোড কৰাৰ সময়তে আপুনি এটা কথা মন কৰিব ইয়াত যিখিনি নথিপত্ৰ আপলোড কৰিব সেইখিনি আপুনি পিডিএফত আপলোড কৰিব প্ৰথম আপুনি চাব পাৰিব যদি আপোনাৰ নথিপত্ৰখিনি আগৰ পৰা ডিজি লকাৰত লিংক আছে তেন্তে আপুনি ডিজি লকাৰ পৰা ডাইৰেক্টলি আপোনাৰ নথিপত্ৰখিনি আপলোড কৰিব পাৰিব লগইনত ক্লিক কৰি আপুনি নথিপত্ৰখিনি ডাইৰেক্টলি আপলোড কৰিব পাৰিব আৰু যদি আপোনাৰ ডিজি লকাৰৰ লগত লিংক নাই আপুনি মেনুৱেলি আপলোড কৰিব পাৰিব এতিয়া আপুনি তলপিনে আহিব প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে ৰেজিষ্টাৰ হস্পিটেল গভৰ্ণমেণ্ট প্ৰাইভেট সাৰ্টিফিকেট ৰিগাৰ্ডিং বাৰ্থ অৰ এজ প্ৰুফ এনে দি আছে এজ প্ৰুফৰ বাবে আপুনি চৰকাৰী বা ব্যক্তিগত যিকোনো এখন আপোনাৰ গাঁৱৰ ওচৰৰ চৰকাৰী হস্পিটেল বা প্ৰাইভেট হস্পিটেলত যাব আৰু তাত গৈ আপুনি এখন সাৰ্টিফিকেট আনিব লাগিব ডক্টৰৰ হাতেৰে লিখিত যদি আপুনি এই সাৰ্টিফিকেটখন আনিব নোৱাৰে তেন্তে আপোনাৰ গাঁৱৰ ওচৰত যিকোনো এখন চৰকাৰী হস্পিটেল বা প্ৰাইভেট হস্পিটেলত আপুনি যাব আৰু তাত গৈ আপুনি নাৰ্ছৰ লগত যোগাযোগ কৰিব বা ডক্টৰৰ লগত যোগাযোগ কৰি যে মই এখন বাৰ্থ চাৰ্টিফিকেট বনাম আপোনালোকে এখন হাতেৰে লিখিত মোক সাৰ্টিফিকেট দিলে হ'ব যে মোৰ এইটো চনত জন্ম হৈছিল আৰু মই কিবা কাৰণত আগতে বাৰ্থ চাৰ্টিফিকেটখন বনোৱা নাই সেই বিষয়ে এখন সাৰ্টিফিকেট আপোনালোকে লিখি দিয়ক যদি 50 টকা 100 টকা লৈ লয় তেন্তে আপোনালোকে দি সাৰ্টিফিকেটখন আনি ল'ব তাৰপিছত আপুনি আপোনাৰ মোবাইল ফোনত ফটো মাৰি আপুনি 1 MB সাইজত আপুনি ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰি দিব তাৰপিছত আপুনি চাব পাৰিব স্কুল সাৰ্টিফিকেট এডমিট কাৰ্ড ফৰ এজ 6 এণ্ড এবভ অৰ পেৰেণ্ট ডিটেইলছ দি আছে ইয়াত আপুনি আপোনাৰ স্কুল সাৰ্টিফিকেট এডমিট কাৰ্ড আৰু যদি 6 বছৰৰ তলৰ ল'ৰা ছোৱালীৰ আপুনি বনাই আছে তেন্তে মা দেউতাৰ ডকুমেণ্টছ আপুনি আপলোড কৰিব পাৰে আৰু যদি 6 বছৰতকৈ অধিক বয়স হৈছে তেন্তে যিকোনো ক্লাছৰ স্কুল সাৰ্টিফিকেট আপুনি আপলোড কৰিব পাৰে বা এডমিট কাৰ্ড আপলোড কৰিব পাৰে যদি আপোনাৰ হাতত স্কুল সাৰ্টিফিকেট বা এডমিট কাৰ্ড নাই তেন্তে আপুনি গাঁওবুঢ়াৰ সাৰ্টিফিকেটখন আপলোড কৰিব পাৰে বহুতে কমেণ্টত হৈছে যোৱা ভিডিঅ'ত যে স্কুল সাৰ্টিফিকেট নাই এডমিট কাৰ্ড নাই যদিও আপোনাৰ নাই তেন্তে আপুনি গাঁওবুঢ়াৰ সাৰ্টিফিকেটখন আপলোড কৰি দিব বা আপোনাৰ আধাৰ কাৰ্ডখন আপলোড কৰি দিব তাৰপিছত আপুনি সিলেক্টত ক্লিক কৰি আপুনি ইয়াত প্ৰথম অপচন সিলেক্ট কৰিব পাছত আপুনি ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰি দিব এতিয়া আপুনি চাব পাৰিব 3 নম্বৰ যিখন নথিপত্ৰ দি আছে এফিডেভিট এইখন হ'ল বহুত ইম্পৰ্টেণ্ট আৰু এইখন আপুনি ক'ৰ পৰা আনিব পাৰিব আপোনাৰ এৰিয়াৰ যিখন কোড আছে সেই কোডত আপুনি ভিজিট কৰিব তাত যাব আৰু তাত যোৱাৰ পাছত যিজন উকিল আছে সেই উকিলৰ লগত আপুনি যোগাযোগ কৰিব এডভোকেট যিজন হয় তেওঁৰ লগত যোগাযোগ কৰি আপুনি পলম হোৱা বাৰ্থ চাৰ্টিফিকেট বনাব সেই কাৰণত আপুনি এখন এফিডেভিট উলিয়াব আপুনি উকিলৰ লগত যোগাযোগ কৰিব সি আপোনাক পলম হোৱা বাৰ্থ চাৰ্টিফিকেটৰ কাৰণে এখন এফিডেভিট উলিয়াই দিব পাৰিব আৰু সেইখন অনাৰ পাছত আপুনি সিলেক্টত ক্লিক কৰিব প্ৰথম অপচন সিলেক্ট কৰিব পাছত আপুনি ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপলোড কৰিব আৰু সেইখন অনাৰ সময়ত আপুনি এটা কথা মন কৰিব ইয়াত আপুনি চাব পাৰিব এফিডেভিট ডলে সাইনড বাই দ্য মেজিষ্ট্ৰেট সিগনেচাৰ টকা আপুনি এফিডেভিটখন আনিব লাগিব বাৰ্থ চাৰ্টিফিকেটৰ কাৰণে তাৰপিছত ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰি দিব পাছত দি আছে এনি আদাৰ ডকুমেণ্টছ ইয়াত আপুনি সিলেক্টত ক্লিক কৰিব এনি আদাৰ ডকুমেণ্টছ সিলেক্ট কৰি দিব ব্ৰাউজাৰ ক্লিক কৰি সেইখন 1 MB সাইজত আপুনি আপলোড কৰি দিব তাৰপিছত আপুনি চাব পাৰিব ইয়াত দি আছে 7 নেক্সট আপুনি 7 নেক্সটত ক্লিক কৰিব মই আপোনাক গোটেইখিনি লাইভ প্ৰচেছ দেখুৱাম আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাব তাৰপিছত আপোনাৰ সন্মুখত আপোনাৰ ফৰ্মখনৰ কমপ্লিট প্ৰিভিউ আহিব ইয়াত আপুনি সুন্দৰকৈ চেক কৰি ল'ব বৰ্তমান আপুনি যিখিনি ফিল আপ কৰিছিল সেইখিনি সঠিক আছে নে নাই আপুনি গোটেইখিনি সুন্দৰকৈ চেক কৰি ল'ব যদি আপোনাৰ লাগে একেবাৰে সঠিক আছে বা যদি আপোনাৰ শুধৰণি কৰিব লাগে তেন্তে আপুনি একেবাৰে তলত আহিব ইয়াত আপুনি চাব পাৰিব এডিট দি আছে ইয়াত ক্লিক কৰি আপুনি আপোনাৰ ফৰ্মখন আকৌ আপুনি শুধৰণি কৰিব পাৰিব যদি আপুনি কিবা ভুল কৰিছিল আৰু যদি আপোনাৰ লাগে একেবাৰে সঠিক আছে তেন্তে আপুনি মেক পেমেন্টত ক্লিক কৰিব আৰু এইখন আপুনি প্ৰিন্টত ক্লিক কৰি আপোনাৰ কাস্টমাৰৰ হাতত দিব পাৰিব যদি আপুনি কোনো কাস্টমাৰৰ বাবে এপ্লাই কৰি আছে এতিয়া আপুনি মেক পেমেন্টত ক্লিক কৰি দিব পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব আপুনি তলপিনে আহিব তলপিনে হোৱাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত পেমেন্ট কৰাৰ বাবে বহুকেইটা অপচন আহিছে ইয়াত দি আছে ইন্টাৰনেট বেংকিং আৰু দি আছে পেমেন্ট গেটৱে দি আছে আপুনি পেমেন্ট গেটৱে অপচন সিলেক্ট কৰিব পাছত আপুনি চাব
পাৰিব ইয়াত দিয়া আছে বেংক সিলেকশন আপুনি প্লিজ সিলেক্টত ক্লিক কৰি ইয়াৰ পৰা আপুনি যিকোনো এখন বেংক সিলেক্ট কৰিব পাৰে পাছত আপুনি তলত আহিব ইয়াত আপুনি এগ্ৰিত ক্লিক কৰিব এগ্ৰি আৰু দিছে এগ্ৰি দি আছে আপুনি এগ্ৰিত ক্লিক কৰি আপুনি প্ৰসিড ফৰ পেমেন্টত ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ একনলেজমেন্ট ৰিসিপ্ট নাম্বাৰ এটা দিয়া হ'ব আপোনাক ইয়াত আপুনি চাব পাৰিব ইউৰ জিআৰএন নাম্বাৰ ইজ ইয়াত আপোনাক বৰ্তমান এটা জিআৰএন নাম্বাৰ দিয়া হ'ব এইটো আপুনি কপি নোট কৰি ৰাখি ল'ব ইয়াৰ পৰা পৰৱৰ্তী সময়ত আপোনাৰ এইটো নাম্বাৰৰ প্ৰয়োজন হ'ব সেই কাৰণে আপুনি এই নাম্বাৰটো ইয়াৰ পৰা স্ক্ৰিনশ্বট মাৰি নহলে আপুনি কপি নোট কৰি ৰাখি ল'ব পাছত আপুনি অকেত ক্লিক কৰি দিব পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি ইয়াৰ পৰা বেক নকৰিব আপুনি অলপ সময় ৱেট কৰিব কাৰণ গোটেইখিনি প্ৰসেস কৰিবলৈ অলপ লোডিং লয় সেই কাৰণে আপুনি অলপ সময় ৱেট কৰিব পাছত আপুনি তলত আহিব তলত অহাৰ পাছত আপুনি বক্সত টিক মাৰ্ক কৰিব ইয়াত টাৰ্মছ এণ্ড কণ্ডিশ্যন আপুনি একচেপ্ট কৰিব পাছত আপুনি এগ্ৰিত ক্লিক কৰি দিব ইয়াত তাৰ পিছত আপুনি তলত আহিব তলত অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে পিজি অল মোড দি আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে পে বাই পেমেন্ট গেটৱে ইয়াত আপুনি ক্লিক কৰিব তাৰ পিছত আপুনি চাব পাৰিব ইয়াত আহিছে প্লিজ ৰোটেট ইউৰ ডিভাইচ দি আছে মই মোবাইল ফোনত কৰি আছো সেই কাৰণে মোৰ মোবাইল ফোনটো ৰোটেট কৰিবলৈ কৈছে ইয়াত আপুনি চাব পাৰিব আপোনাৰ মোবাইল ফোনটো ৰোটেট কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি চাব পাৰিব ডেবিট কাৰ্ড ইউপিআই নেট বেংকিং দি আছে ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে আপুনি ইউপিআইত ক্লিক কৰি দিব ইউপিআইত ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত গুগল পে ফোন পে পেটিএম বা যিকোনো এটা পেমেন্ট মেথডৰ জৰিয়তে আপুনি পেমেন্ট কৰিব পাৰে যেনে মই ইয়াত পে বাই কিউআৰ এই অপচনটো মই ইউজ কৰি আছো আপুনি আপোনাৰ বেলেগ কৰিব পাৰে আপুনি ইয়াত চাব পাৰিব পে দি আছে আপুনি 10 টকা মাত্ৰ এটা পে কৰিব লাগিব আপুনি ইয়াত চাব পাৰিব মই লাইভ পে কৰি দেখুৱাই আছো আপোনালোকক আপুনি এই কিউআৰ কোডখন স্ক্যান কৰিব আপোনাৰ মোবাইল ফোনত স্ক্যান কৰি আপুনি 10 টকা এটা পে কৰি দিব আপুনি 10 টকা পে কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব অলপ লোডিং হ'ব আৰু আপুনি আপোনাৰ ব্ৰাউজাৰটো ক্লোজ নকৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব এতিয়া আপুনি স্ক্ৰল ডাউন কৰি তলপিনে আহিব তলপিনে হোৱাৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে সাবমিট আপুনি সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত আহিছে এপ্লিকেশ্যন একনলেজমেন্ট ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে এই একনলেজমেন্ট ৰিসিপ্টখন এতিয়া আপুনি আপোনাৰ মোবাইল ফোনত ডাউনলোড কৰি ৰাখি ল'ব আপুনি তলপিনে আহিব তলপিনে অহাৰ পাছত ইয়াত আপুনি বহুকেইটা ইনফৰমেশ্যন আপোনাৰ পাই যাব আপুনি তলপিনে আহিব ইয়াত অসমীয়াত আৰু ইংলিছত দুখন ৰিসিপ্ট দি আছে আপুনি দুয়োখন ৰাখি ল'ব ইয়াত আপুনি চাব পাৰিব ইয়াত দি আছে প্ৰিন্ট ইন ইংলিছ আৰু দি আছে প্ৰিন্ট ইন আছামিজ আপুনি ইয়াৰ পৰা এছএমএছখনো প্ৰিন্ট আউট কৰি ৰাখিব পাৰিব আৰু আপুনি ইংলিছখনো ৰাখিব পাৰিব ইয়াত আপুনি প্ৰিন্ট ইন ইংলিছ বা প্ৰিন্ট ইন এছএমএছত আপুনি ক্লিক কৰি দিব তাৰ পিছত আপুনি এখন প্ৰিন্ট আউট কৰি আপুনি আপোনাৰ কাস্টমাৰ হাতত দিব পাৰে বা আপুনি নিজে ব্যৱহাৰ কৰিব পাৰে এতিয়া আপুনি আপোনাৰ পাৰমিশন ফৰ ডিলিট বা ৰেজিষ্ট্ৰেচনখন কেনেকৈ ডাউনলোড কৰিব পাৰিব সেইটো প্ৰসেছ মই আপোনাক দেখুৱাম এইখন আপুনি প্ৰিন্ট আউট কৰি আপোনাৰ মোবাইল ফোনত ৰাখি ল'ব বা আপোনাৰ কাস্টমাৰৰ হাতত এইখন আপুনি দি দিব আপোনাৰ ফৰ্মখন ফাইনেল সাবমিট হৈ গৈছে আপোনাক এতিয়া একো কৰিব নালাগে এতিয়া আপুনি কেনেকৈ ট্ৰেক কৰি আপোনাৰ পাৰমিশন ফৰ ডিলিট বা ৰেজিষ্ট্ৰেচনখন কেনেকৈ ডাউনলোড কৰিব পাৰিব সেইটো প্ৰসেছ মই আপোনাক দেখুৱাম এতিয়া আপুনি আকৌ হোম পেজলৈ উভতি আহিব উভতি অহাৰ পাছত আপোনাৰ সন্মুখত ইয়াত মাই এপ্লিকেশ্যন হোম আৰু আহিব ইয়াত আপুনি চাব পাৰিব হোম আৰু মাই এপ্লিকেশ্যন দি আছে আপুনি তলত চাব পাৰিব ইয়াত আপুনি আপোনাৰ ফৰ্মখনৰ ষ্টেটাছ আপুনি চাব পাৰিব ইয়াত আপুনি চাব পাৰিব পাৰমিশন ফৰ ডিলিট বা ৰেজিষ্ট্ৰেচন দি আছে আৰু দি আছে ট্ৰেক প্ৰগ্ৰেছ দি আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত ইয়াত আপুনি চাব পাৰিব আপোনাৰ ফৰ্মখন আহি গৈছে কেতিয়া আপুনি সাবমিট কৰিছিল ডেট সময় আহি যাব পাছত একশ্যন টেকেন দি আছে ইয়াত আপুনি চাব পাৰিব এপ্লিকেশ্যন সাবমিটেড আপোনাৰ ফৰ্মখন সাবমিট হৈ গৈছে পাছত আপুনি চাব পাৰিব ৰিমাৰ্কছ এপ্লিকেশ্যন সাবমিটেড বাই কোনে কৰিছিল সেইটো নাম ইয়াত আহিব তাৰ পিছত আপুনি ফৰ্মখন ইয়াৰ পৰা আপুনি ট্ৰেক কৰি আপুনি চাব পাৰিব বৰ্তমান প্ৰসেছিংত আছে আপুনি নিশ্চয় দেখিবলৈ পাইছে আৰু এইখন অফিচত এপ্ৰুভড হোৱাৰ পাছত আপুনি আপোনাৰ ফৰ্মখন ডাউনলোড কৰিব পাৰিব আপোনাৰ পাৰমিশন ফৰ ডিলিট বা ৰেজিষ্ট্ৰেচন ইয়াৰ পৰা আপুনি ডাউনলোড কৰিব পাৰিব আৰু ডাউনলোড কৰাৰ পাছত আপুনি মেইন যিখন আপোনাৰ বাৰ্থ চাৰ্টিফিকেট আছে সেইখন আপুনি কেনেকৈ লাভ কৰিব পাৰিব সেইটো প্ৰসেছত মই আপোনাক আন এটা ভিডিঅ' দেখুৱাম কাৰণ এইটো ভিডিঅ' যদি আৰু মই আপোনালোকক এক্সপ্লেইন কৰোঁ তেন্তে ভিডিঅ'টো আৰু বেছি দীঘল হৈ যাব সেইকাৰণে এইটো ভিডিঅ' ইয়াত এৰি দিছো আৰু সেইখন অহাৰ পাছত আপুনি আপোনাৰ মেইন বাৰ্থ চাৰ্টিফিকেটৰ বাবে কেনেকৈ এপ্লাই কৰিব পাৰিব কেনেকৈ সেইখন আপোনাৰ মেইন যিখন বাৰ্থ চাৰ্টিফিকেট আছে সেইখন কেনেকৈ লাভ কৰিব পাৰিব ডিজিটেল বা ফিজিকেল দুটা প্ৰসেছত আপুনি মেইন যিখন বাৰ্থ চাৰ্টিফিকেট আছে সেইখন আপুনি কেনেকৈ লাভ কৰিব পাৰিব গোটেইখিনি প্ৰসেছ মই আপোনাক আন এটা ভিডিঅ' দেখুৱাম সেইকাৰণে আপুনি নেক্সট ভিডিঅ'টো চাবলৈ মিছ নকৰিব আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো সম্পূৰ্ণ চাই প্ৰতিটো ষ্টেপ সুন্দৰকৈ বুজি তাৰ পিছত আপুনি সম্পূৰ্ণৰূপে ফৰ্মখন এনেকৈ ফিল আপ কৰিব যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে কোনো ধৰণৰ প্ৰব্লেম আহে তেন্তে আপুনি কমেণ্টত নিশ্চয় জনাব মই আপোনাক 100% কমেণ্টত ৰিপ্লাই কৰিম আপোনাৰ কোনো ধৰণৰ যদি প্ৰব্লেম হয় তেন্তে আপুনি কমেণ্টত জনাব আৰু বহুতে ব্লেজখন সিলেক্ট কৰিব পৰা নাই ব্লেজখন সিলেক্ট কৰাৰ কাৰণে আপুনি ফায়াৰফক্স নামৰ যিটো ৱেব ব্ৰাউজাৰ আছে সেইটো আপুনি ইউজ কৰিব লাগিব আপুনি মোজিলা ৱেব ব্ৰাউজাৰ ইউজ কৰিব সেইটোত আপুনি আপোনাৰ গাঁওখন সিলেক্ট কৰিব পাৰিব